নমস্কাৰ প্ৰিয় দৰ্শকসকল, আজি আমি গণিত দিৱসৰ উপলক্ষে এক বিশেষ অনুষ্ঠান আয়োজন কৰিছিলোঁ আৰু এই অনুষ্ঠানত আমি নিমন্ত্ৰণ কৰি আনিছিলোঁ আমাৰ সকলোৰে পৰিচিত যোৰহাট তৰাজান হাইস্কুলৰ গণিত বিষয়ৰ শিক্ষয়িত্ৰী কাকলি বৰঠাকুৰ বাইদেউ। বাইদেউ, আপোনাক আমি আমাৰ নিউজ নাৱৰ ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। হয় বাইদেউ, যিহেতু আজি ৰাষ্ট্ৰীয় গণিত দিৱস, এই গণিত দিৱসৰ তাৎপৰ্য বিষয়ে অকণমান আপোনাক ক'বলৈ মই অনুৰোধ জনাইছোঁ। হয়, আজি ৰাষ্ট্ৰীয় গণিত দিৱস। হয়, প্ৰথমে মই মহান গণিতজ্ঞ শ্ৰীমাক ৰামানুজনৰ প্ৰতি শ্ৰদ্ধা আৰু সন্মান জনাইছোঁ। হয়, আজি 131 সংখ্যক ৰাষ্ট্ৰীয় গণিত দিৱস। ডক্টৰ মনমোহন সিং ডাঙৰীয়া যেতিয়া প্ৰাইম মিনিষ্টাৰ হৈ থকাৰ সময়তে মাদ্ৰাজ ইউনিভাৰ্চিটিৰ অডিটৰিয়ামত 125 সংখ্যক ৰামানুজনৰ জন্মদিনৰ যি অনুষ্ঠান আয়োজন কৰা হৈছিল, সেই অনুষ্ঠানৰ শুভাৰম্ভতে মনমোহন সিং ডাঙৰীয়াই 2012 চনৰ 26 ফেব্ৰুৱাৰীৰ দিনাখন 2012 চনটো গণিত বৰ্ষ হিচাপে ঘোষণা কৰিছিলে আৰু সেইদিনাই তেখেতে ঘোষণা কৰিলে যে শ্ৰীনিবাস ৰামানুজনৰ জন্মদিনটো 22 ডিচেম্বৰ ৰাষ্ট্ৰীয় গণিত দিৱস হিচাপে পালন কৰিব লাগিব। আৰু সেইদিনাৰ পৰাই আজিলৈকে এই 22 ডিচেম্বৰ দিনটো ৰাষ্ট্ৰীয় গণিত দিৱস হিচাপে পালন কৰি অহা হৈছে। হয়, ধন্যবাদ বাইদেউ। আৰু বাইদেউ, এই দিৱস কেতিয়াৰ পৰা পালন কৰা হৈছিলে আপুনি ক'লেই নহয়, 2012 চন। এই দিৱস কেতিয়াৰ পৰা পালন কৰা আমি এইটো গম পালোঁ আৰু গণিত অভিধান আপুনি এখন লিখিছিলে নহয় জানো, আপুনি কেনেকৈ অনুপ্ৰাণিত হ'ল যে এখন অভিধান লিখিব লাগিব গণিতৰ, সেই বিষয়ে অকণমান কওকচোন। গণিত অভিধানখন আচলতে মই যেতিয়া স্কুলত পঢ়ি আছিলোঁ তেতিয়া এখন অভিধানৰ মই মানে অভাৱ অনুভৱ কৰিছিলোঁ। তেতিয়া দোকানতো বিচাৰোগৈ, অভিধান এখন নাই তেতিয়া তেনেকুৱা হয়। তাৰপিছত যেতিয়া হায়াৰ ছেকেণ্ডেৰী কলেজ লেভেললৈ গ'লোঁ তেতিয়া ইংলিছৰ সৰু পকেট ডিক্সনেৰী বা এনেকৈ পাইছোঁ, তেনেকৈ ল'লোঁ। তেতিয়া পঢ়ি থাকোঁতেই মোৰ মানে ভাবোঁ যে এখন গণিত অভিধান থকা হ'লে আমাৰ অন্ততঃ অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে উপকৃত, তেতিয়া মনতে এটা মানে ভাবি থৈছিলোঁ আৰু কিবা এটা থাকিলে এটা। যেতিয়া মানে স্কুলত চাকৰি কৰিলোঁ তেতিয়া মোৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মানে মই দেখি মানে চাই ভাবিলোঁ যে ৰেখত হ'লে কিবা এটা কৰিব পৰা হ'লে মোৰ ভাল আছিলে। তেতিয়া ভাবি চবৰে অভিধান থাকে, যদি এখন মই কৰি চাওঁ তেতিয়া ছাত্ৰ ছাত্ৰীসকলৰ উপকৃত হ'ব। এতিয়া কিতাপখনে মই ভাবিছোঁ ছাত্ৰ ছাত্ৰীৰ মাজত আজি 2 বছৰে প্ৰায় হ'ল, গতিকে উপকৃত হৈছে বুলি মই ভাবিছোঁ। তথাপিতো তাত বহুত কিবা কিবি হয়তো ভুল ভ্ৰান্তি থাকিব নিশ্চয়, গতিকে আৰু আগবঢ়াই নিবলৈ মই হয় বাইদেউ, ইমান এটা সুন্দৰ পদক্ষেপ আপুনি হাতত লৈছে, গতিকে আমি আপোনালৈ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই আমি পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি এনে এটা খুব সুন্দৰ পদক্ষেপ হাতত লৈছে, কাৰণ এনেকুৱা অভিধান চাগৈ প্ৰথম আপুনিয়েই লিখিছে নেকি বাৰু? হয়, এতিয়ালৈকে মই তেনেকুৱা দেখা নাই ওলোৱা। হয় বাইদেউ, আৰু আপুনি এখন প্ৰাচীৰ পত্ৰিকা গণিতৰ ওপৰত নহয় জানো আপোনালোকৰ বিদ্যালয়তে আছে, সেইখনৰ বিষয়ে অকণমান কওকচোন বাইদেউ। গণিতৰ প্ৰাচীৰ পত্ৰিকা সাধাৰণতে প্ৰাচীৰ পত্ৰিকা কলেজবিলাকত মানে বিষয়ৰ ওপৰত দেখা যায় ওলোৱা, কিন্তু মই সেইকাৰণে ভাবিলোঁ অকণমান বিদ্যালয়ত আমি যদি বিষয়ৰ ওপৰত এখন উলিয়াওঁ, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকল বিষয়টোৰ প্ৰতি আকৰ্ষিত কৰিবৰ কাৰণেহে মই এই কামটো আচলতে হাতত লৈছিলোঁ। তাহাঁতি যাতে ছাত্ৰ ছাত্ৰীসকল মানে খুব হাতে কামে লাগি খুব অনুপ্ৰাণিত হৈছিলে, তাহাঁতি ইটো বিচাৰে সিটো বিচাৰে, সিটো কৰিবলৈ বাইদেউ এইটো কৰোঁ এইটো কৰোঁ, সেই তাহাঁতৰ যিটো আগ্ৰহ সেইটো দেখি পেলাই মই ভাবিলোঁ যে মই প্ৰতি বছৰে তাহাঁতি এখন উলিয়াব পাৰিব। তাহাঁতক মই মানে দেখুৱাইছোঁহে যে এইটো এনেকৈ কৰিব, কিন্তু সকলো ছাত্ৰ ছাত্ৰীসকলে কৰিছে, একদম 1ৰ পৰা সকলোৱে লাগিছে মানে কামত। এইবাৰ তৃতীয় প্ৰকাশ আমাৰ এইবাৰ উন্মোচন হৈ গ'ল, তাৰ উপৰি এইবাৰ আৰু এটা প্ৰথম আমাৰ হ'ল হাতে লিখা গণিতৰ আলোচনী। হয়, সেইখন বাইদেউ আপুনি কেনেকৈ ভাবিলে যে এনেকুৱা এখন আমি আলোচনী উলিয়াম বুলি, কাৰণ আমি প্ৰাইভেট স্কুলত তেনেকৈ হাতে লিখা গণিত আমি আলোচনী দেখা নাই, আপুনি কেনেকৈ ভাবিলে? মানে প্ৰাচীৰ পত্ৰিকাখন 3টাৰ পৰাই আমাৰ প্ৰকাশ হৈ গৈছে আৰু তাৰপিছতে ভাবিলোঁ হাতে লিখা আলোচনীও আমাৰ স্কুলত ওলাই কথা ওলাই হাতে লিখা আলোচনী আমাৰ আগতেই এনেই ওলাইছে বাৰু, কিন্তু বিষয়ৰ ওপৰত ওলোৱা নাছিলে। সেইকাৰণে মই ভাবিলোঁ প্ৰাচীৰ পত্ৰিকাখন যেতিয়া উলিয়াব পাৰিছোঁ ছাত্ৰ ছাত্ৰীসকলে হাতে লিখা এখন আলোচনী উলিয়াই তাহাঁতৰ আগ্ৰহটো মানে মই চাওঁ, সমানেই আগ্ৰহ সৰু সৰু ল'ৰা ছোৱালীবিলাকো সেই বাইদেউ মই এইটো কৰোঁ বাইদেউ মই এইটো কৰোঁ, সেই আগ্ৰহটো দেখি পেলাই মানে মোৰ ভাল আছে। তাহাঁতৰ মাজতে মই এৰি দিছিলোঁ, সম্পূৰ্ণ তাহাঁতিয়ে কৰিছে, যি ছবি আঁকিব লগা যি যেনেকৈ যি মন যায় তাহাঁতক এৰি দিছিলোঁ, তাহাঁতি তেনেকৈয়ে আঁকি সেইখন
প্ৰস্তুত কৰি উলিয়াইছে। এটা ছাত্ৰ ছাত্ৰীসকল খুব আনন্দিত চাগৈ নহয় জানো, হয় তাহাঁতি বহুত, মোক সেইকেইদিনত মানে তাহাঁতৰ কাম দেখি আৰু এনেকুৱা হৈছে মানে যিকেইটা ল'ৰা ছোৱালী খুব দুষ্ট মানে উৎপাত চুৎপাত কৰি থাকে আৰু সেই তাহাঁতিও তাৰমানে ইমান মনোযোগেৰে কাম কৰিছে, আমি সকলোৱে তাকে চাওঁ মানে ইমান তাহাঁতি কামত একাগ্ৰতা, ভাল লাগে মানে মোক সেইটো দেখি পেলাই। বাইদেউ কিন্তু মই এটা মোৰ এটা প্ৰশ্ন আহিছে মনত, মানে আমাৰ কিছুমান ল'ৰা ছোৱালীয়ে অংকটো খুব মানে বাঘ দেখাৰে দেখে নহয় জানো, কিছুমানে ইংৰাজীটোও দেখে, অংক মানে ছাৰ বাইদেউ বুলি ক'লেও ভয় কৰে তেনেকুৱা হয়, এইটো এইটো কিহৰ কাৰণে বুলি ভাবে, মানে অংকটোতো খুব ইণ্টাৰেষ্টিং ছাবজেক্ট নহয় জানো আপোনাৰ, কিন্তু কিছুমান ছাত্ৰ ছাত্ৰীয়ে অংকত মানে ধৰক বহুত কম নম্বৰ পায় আৰু কিছুমানে আপোনাৰ অংকৰ প্ৰতি খুব ভয় কৰে, অংকৰ প্ৰতি আচলতে ভয়টো কি হয়, অংক ভয়, এতিয়া অভিভাৱকসকলেও মানে মোৰ অনুভৱ, মই ভাবোঁ মানে অভিভাৱকসকলে যেতিয়া সৰুতে অংক কৰিছিলে তেতিয়া তেওঁলোকে অংকৰ প্ৰতি ভয় ভাব, তাৰপাছত লাহে লাহে নিজৰ ল'ৰা ছোৱালীক এই অংক বুলি ক'লে ভয় ভাব এটা, অংক দেই মেথছ আছে মানে মেথছ বুলি ক'লে বেলেগ কিবা এটা তাহাঁতক মানে সৰুতে সোমোৱাই দিয়ে মানে তেনেকুৱা মই পাইছোঁ। কিন্তু গণিত আচলতে গণিতটো টান বা স্কুল লেভেলত ইমান টান নহয় আৰু সেইকাৰণে মই এটি মানে গণিতৰ গীতো লিখি ছাত্ৰ ছাত্ৰীসকলক পূৰা আগুৱাই গৈ কথা গণিতৰ গীতটোৰে মাধ্যমেৰে তাহাঁতক মানে গণিতটো যে সহজ সেইটো তাহাঁতৰ মাজত মই সোমোৱাই দিছিলোঁ। বাইদেউ এনেই আচলতে অংকটো আমি সহজ কৰিবৰ কাৰণে কি ব্যৱস্থানো কৰিব লাগে আপোনাৰ, মানে অংকটো আমি টান বুলি নাভাবিবৰ কাৰণে ধৰক ছাত্ৰ ছাত্ৰীসকলৰ মনত তেনে কিবা এটা আমি সোমোৱাই দিব নোৱাৰোঁ যে এইটো এইটো খুব ভাল ছাবজেক্ট এনেকে ধৰক, হয় গণিতটো গণিতৰ খেলা ধূলা মাজেৰে আমি গণিত আচলতে শিকাব লাগে আৰু তাহাঁতি গণিত বুলি ক'লে বহুত আজি বহুত খেল ধেমালি আছে, আপোনাৰ যাদু কিবা কিবি আছে, খেল আছে, তেনেকুৱা ধৰণৰে আমি তাহাঁতক গণিতৰ প্ৰতি আকৰ্ষিত কৰিব পাৰোঁ আৰু গণিতটো আমি ক্লাছৰুমৰ ভিতৰত শ্ৰেণীকোঠাৰ ভিতৰতে আবদ্ধ নাৰাখি আমি বাহিৰলৈ, আমি শ্ৰেণীকোঠাৰ বাহিৰৰ পৰিৱেশলৈ গণিতটো যদি লৈ আনো তেতিয়া ছাত্ৰ ছাত্ৰীসকলে বেছি আনন্দিত হয়, আকৰ্ষিত হ'ব তেতিয়া, মানে প্ৰৱেশিকা পৰীক্ষাত পাছ কৰিবৰ কাৰণে অকল আচলতে গণিত নহয়, আমাৰ ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে দৈনন্দিন জীৱনৰ প্ৰতিটো ক্ষেত্ৰতে আমাক গণিত লাগে, অকল পৰীক্ষাত পাছ কৰিবৰ কাৰণে বুলি নহয়, সেইকাৰণে গণিতটো আমি ক্লাছৰুমৰ পৰা বাহিৰলৈ উলিয়াই আনিব লাগিব তেতিয়া তাহাঁতি গণিতৰ প্ৰতি সহজ। এতিয়া বাহিৰলৈ উলিয়াই আনি ধৰক গেটখনতে কি কি আছে বোলে গোলাকাৰ কিবা আছে নেকি, বৰ্গ কি আছে, কেইটা বৰ্গ গেটখনতে, তেনেকুৱা ধৰণৰ বুজি আমি গেটখনো যদি তেনেকুৱাৰে ধৰি আমি সাজিব পাৰোঁ বা ৱালখনতো যদি আমি তেনেকুৱা কিছুমান সংখ্যাই হওক বা স্বাভাৱিক সংখ্যাৰ আমি এটা চাৰ্কুলৰ ভিতৰত বৃত্তৰ ভিতৰত স্বাভাৱিক সংখ্যা অলপ ভৰাই দিলোঁ সেইটো কি তাহাঁত তাত তাৰ পৰা তাহাঁতক ক'বলৈ দিব লাগে, তেনেকৈ তেনেকৈ যদি আমি তাহাঁতক শিকা তাহাঁতি গণিতটো সহজ পাব। বাইদেউ আপুনি ক'লে গণিতৰ ওপৰত এটি গীত লিখিছিলে আপুনি, অকণমান যদি গীতটো অকণমান চাই পেলাই গাব লাগিব, অকণমান গাই দিছো। গণিত বিষয় অতি সহজ, অকণো ভয় নাই, প্ৰতিদিনে অভ্যাস কৰিলে ভয়ৰ কাৰণ নাই, প্ৰতিদিনে অভ্যাস কৰিলে ভয়ৰ কাৰণ নাই, প্ৰাথমিকৰ পৰাই যদি খুটি নাতি বুজো, নেওতাবোৰ যদি আমি তেতিয়াই মুখস্থ কৰোঁ, যোগ বিয়োগ পূৰণ হৰণ অংকবোৰ কৰিব পাৰোঁ, প্ৰতি শ্ৰেণীত প্ৰতিদিনে যদি অভ্যাস কৰোঁ, প্ৰতি শ্ৰেণীত প্ৰতিদিনে যদি অভ্যাস কৰোঁ, গণিত বিষয়টো যে সহজ তেতিয়া বুজি পাবা, যত্ন কৰিলে ৰত্ন পাই সকলোৱে কয়, নুবুজাবোৰ বুজিবলৈ যত্ন যদি কৰোঁ, তেতিয়াহে বুজি পাম শিক্ষকক যদি সুধো, তেতিয়াহে বুজি পাম যদি আমি কৰোঁ, খেলা ধূলা সৌন্দৰ্যতে গণিত সোমাই আছে, খেলা ধূলা সৌন্দৰ্য গণিততেই আছে, গণিত বিষয় আমোদজনক সকলোৱে শুনা, গণিত বিষয় আমোদজনক সকলোৱে শুনা, গণিত বিষয় অতি সহজ, অকণো ভয় নাই, প্ৰতিদিনে অভ্যাস কৰিলে ভয়ৰ কাৰণ নাই, প্ৰতিদিনে অভ্যাস কৰিলে ভয়ৰ কাৰণ নাই,
প্ৰতিদিনে অভ্যাস কৰিলে ভয়ৰ কাৰণ। সুন্দৰ, অতি সুন্দৰ হৈছে বাইদেউ আপোনাৰ গীতটো। আৰু আচলতে এই গণিতৰ এই গীতটো আপোনাক শুনিলে আচলতে সকলোৱে অংকটো ভালেই পাব আৰু সহজ হ'ব। আৰু আপুনি এটা কথা কৈছে যে নেওঁতা নেওঁতাখিনি আচলতে মুখস্থ নাথাকিলে বা হেৰি হ'লে অলপ অসুবিধা হয়, নহয় জানো? নেওঁতা মুখস্থ থাকিবই লাগিব আচলতে। নেওঁতাখন মুখস্থ হ'লে অংক যোগ বিয়োগ পৰা আৰম্ভ কৰি পূৰণ হয়, সেইখিনি পাৰিলে ওপৰ ক্লাছলৈ লাহে লাহে পাৰিব, মানে তাহাঁতি কৰিব। সৰুতেই সেইকাৰণে কোৱা হৈছে যে প্ৰাথমিকৰ পৰাই যদি খুটিনাটি বুজো, মানে প্ৰতিটো শ্ৰেণীত মানে প্ৰাথমিকৰ পৰাই আমি খুটিনাটি বুজি আহিব লাগিব। তাৰপিছত দেখিছোঁ নুবুজাবোৰ বুজি শিক্ষকক সুধিবলৈ কৈছোঁ, তেনেকৈ তেতিয়া তাহাঁতি গানটো গাই থাকিলে তাহাঁতে মানে ভাল পায়। এতিয়া মোৰ ছাত্ৰ ছাত্ৰীসকলে গানটো শিকোৱাৰ পিছত গুণগুণাই থাকে, মানে এতিয়া বাহিৰলৈ গ'লে, টয়লেট গ'লে বা পানী খাবলৈ গ'লে গুণগুণাই গুণগুণাই গানটো গাই থাকে, ভাল লাগে। আপোনালোকে কিছুমান অনুষ্ঠান পাতে, তাত এই গীতটো নিশ্চয় গোৱা হয়, গোৱা হয় গোৱা হয়। মই এতিয়া প্ৰাচীৰ পত্ৰিকা উন্মোচনৰ দিনাখন প্ৰথম এই গীতটোৱেই গোৱা, আৰু প্ৰথম যিটো যিবাৰ 2016 চনত প্ৰাচীৰ পত্ৰিকা উন্মোচন কৰিছিলো, সেই দিনাখনৰ উন্মোচনৰ কাৰণে মই গীতটো সেইদিনা লিখিছিলো। আৰু বিদ্যালয়ত আমাৰ এটা গণিত ক্লাব আছে, সেই গণিত ক্লাবৰ গীত এইটো আচলতে। খুব সুন্দৰ হৈছে গীতটো, আৰু এই গীতটো আচলতে শুনিলে সকলোৱে অংকৰ ভয়, যিটো ভয় সেই ভয়টো আঁতৰি যাব। আপোনাক আমি আকৌ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি এনে এটা সুন্দৰ গীত ৰচনা কৰি আপুনি উলিওৱাৰ বাবে। আৰু বাইদেউ এইখিনিতে আৰু এটা কথা আমি জানিবলৈ পাৰিছোঁ যে আপুনি স্কুললৈ এতিয়াও চাইকেল লৈ যায়, নহয় জানো? চাইকেল লৈ যাওঁ, হ'ল আজি প্ৰায় 3 বছৰে হ'ল আৰু, চাইকেল লৈ যাওঁ। স্বাস্থ্যও ভালে থাকে আৰু ল'ৰা ছোৱালীখিনিৰ কাৰণেও, ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও। আৰু বাইদেউ এতিয়া কওকচোন আপোনাৰ ঘৰৰ পৰিয়ালৰ বিষয়ে অকণমান। মোৰ ঘৰ মালুৱালীত তুলসীনাৰায়ণ পথত, আৰু ঘৰত মোৰ শাহু শহুৰ আৰু আমি, মই মোৰ স্বামী আছে, সেয়া আমাৰ পৰিয়াল। হয় বাইদেউ, আৰু এটা কথা আমি জানিব পাৰিছোঁ যেতিয়া আপুনি স্কুলত পাঠদান কৰে তাৰ উপৰিও আপুনি যেতিয়া ঘৰলৈ যায় ছুটিৰ সময়ত, অন্যতো আপোনাৰ ধৰক স্কুলৰ পৰা গৈ অলপ আৰাম কৰে বা ক'ৰবাত ফুৰিবলৈ যায়, আপুনি সেইখিনি ত্যাগ কৰি আপুনি স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলক মানে বিনামূলীয়াকৈ পাঠদান কৰে, মই বিশেষকৈ মানে নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আৰু বেছি গুৰুত্ব দিয়া হয় প্ৰৱেশিকা পৰীক্ষাটোৰ কাৰণে। ছুটিৰ পিছত মানে মই শনিবাৰে ছুটিৰ পিছত তাহাঁতক এঘণ্টা, আজি যদি ক্লাছ 9ৰ ল'লোঁ, নেক্সট শনিবাৰে ক্লাছ 10ৰ ল'লোঁ, কেতিয়াবা 2টা ক্লাছ একেলগেও কেতিয়াবা তেনেকৈ আৰু সুবিধা অনুযায়ী কৰি লওঁ। আৰু স্কুল যদি কোনোবাদিনা সোনকালে ছুটি হয় সেইদিনাখন অলপ দিন এদেৰি এঘণ্টা আৰু মান তেনেকৈ কৰোঁ। আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক মই ঘৰলৈ মাতোঁ, ঘৰলৈ মাতি কৰোঁ। এতিয়া মই এইকেইদিন এতিয়া আকৌ আমাৰ ইলেকশ্যনৰ কাৰণে পৰীক্ষাবোৰ আৰম্ভ হৈছে, সেইকাৰণে তাহাঁতক ঘৰলৈ মাতি মই এতিয়া পৰীক্ষা যিহেতু আহিছে স্কুলতে, মই তাহাঁতক পৰীক্ষা মানে স্কুললৈকে মাতোঁ তাহাঁতক, তেতিয়া তাহাঁতক কৰা হৈছে। এতিয়া আকৌ ছুটি, এতিয়া মানে পৰীক্ষা শেষ হোৱাৰ পিছত আকৌ মোৰ সেইটো কাম আকৌ আৰম্ভ হ'ব, আৰু তাহাঁতক ফোন কৰিও ধৰক খবৰ কাটি লৈ থাকোঁ আৰু যিমান পাৰোঁ, মোৰ ফালৰ পৰা চেষ্টা কৰিছোঁ তাহাঁতি আৰু কিমানখিনি গ্ৰহণ কৰিব পাৰিছে সেইটো আৰু ভগৱানে জানে তাহাঁতি আৰু। নিশ্চয় ভাল হ'ব, আপুনি ইমান সুন্দৰভাৱে কামখিনি কৰি আছে, আপুনি নিজৰ আজৰি সময়ত আজৰি মানে আৰাম নকৰি আপুনি এই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত হয়, যিহেতু ছাত্ৰ ছাত্ৰীসকল আমাৰ মানৱ সম্পদ, নহয় জানো? তেওঁলোক আমাৰ ভৱিষ্যত, গতিকে আপুনি তেওঁলোকৰ কাৰণে ইমানখিনি কৰিছে, সকলো ভালে বুলি ভাবিছোঁ। আৰু বাইদেউ যিহেতু আজি আৰু এটা এইটো মানে এনেকুৱা হয়, তাৰমানে মই এতিয়া ঘপককৈ আপুনি কথাটো সুধিলত মানে হঠাৎ মোৰ কথাটো মনলৈ আহিছে, যোৱা এতিয়া যিখিনি ছাত্ৰ ছাত্ৰী মানে প্ৰথম হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ পঢ়ি আছে, তাহাঁতি যখন যেতিয়া মই ঘৰত পঢ়াইছিলোঁ, মাজতে খুব জ্বৰ, দুদিন মই ছুটি ল'লোঁ, খুব জ্বৰ, অসম্ভৱ মোৰ জ্বৰ। তাৰপিছত তথাপিতো জ্বৰ যদি মই দুদিন ঘৰত আছোঁ, কিন্তু তাহাঁত মোৰ এনেকুৱা লাগে মই যেন দুদিন তাহাঁতৰ লগত নাথাকিলে তাহাঁতি যেন ঘৰত অংক নকৰিব তেনেকুৱা লাগে। তাৰপিছত জ্বৰ যদিও মানে তাহাঁতক মাতি তাহাঁতি কৈছে বাইদেউ আপোনাৰ ইমান জ্বৰ, আপুনি আমাৰ আমি যাওঁগৈ ঘৰলৈ, বোলো নহয় তোমালোক থাকাচোন, তোমালোক পঢ়ি থাকিলেহে মোৰ জ্বৰ ভাল হ'ব। দিনটো তাহাঁতক বহাই থ'লোঁ, খালোঁ একেলগে আটাইকেইটাই, তেতিয়া মোৰ তাহাঁতি যেতিয়া মোৰ ওচৰত বহি আছে, মই তেতিয়া মই যে জ্বৰ মই এইটো ফিল কৰা নাই, তাৰমানে তাহাঁতি নাহিলেহে মোৰ বেয়া লাগে তেনেকুৱা হয়। আচলতে আপুনি একদম ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছে এই বিষয়টোৰ লগত,
সেইবাবে আপোনাৰ এনেকুৱা হয়। সঁচাই আচলতে আজিকালি এনে সুন্দৰ এটা কাম কৰা মানুহ খুব কমেই পায়, আছে নথকা বুলিও মই কোৱা নাই, কিন্তু খুব কমেই। আপোনাৰ দৰে ত্যাগ কৰি আপুনি ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ বিষয়ে যি ভাবি এনেধৰণৰ পদক্ষেপ, সেইবাবে পুনৰ আকৌ আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কি কৰিছোঁ কি দিব পাৰিছোঁ নাজানো, কিন্তু মানে ধৰক ভাল পাওঁ, ল'ৰা ছোৱালীৰ লগত লাগি থাকি মই ভাল পাওঁ আৰু। আৰু তেতিয়া মানে যিমানে লাগি থাকোঁ মোৰ সিমানে ভাগৰ অনুভৱ মই নকৰোঁ, তেনেকুৱা হয়, সেইকাৰণে লাগি থাকোঁ আৰু। হয় বাইদেউ, যিহেতু আজি আমি ৰাষ্ট্ৰীয় গণিত দিৱসৰ উপলক্ষে এক বিশেষ অনুষ্ঠান আয়োজন কৰিছিলোঁ, আপুনি আহি আমাৰ ষ্টুডিঅ'ত উপস্থিত হ'ল, আৰু আপুনি শেষত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কিবা আশাৰ ক'ব নেকি বাৰু আজি এই পবিত্ৰ দিনটি? ছাত্ৰ ছাত্ৰীসকলক আজি এই পবিত্ৰ দিনটো সদায় মই মনত ৰাখিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু আমি এদিন শ্ৰীনিবাস ৰামানুজনৰ প্ৰতি শ্ৰদ্ধা আৰু সন্মান মই পুনৰ জনাইছোঁ তেখেতৰ প্ৰতি। আৰু ছাত্ৰ ছাত্ৰীসকলক কওঁ, প্ৰতিদিনেই গণিত অভ্যাস কৰিবা, সময় এটা নিৰ্দিষ্ট সময় উলিয়াই ল'বা যে গণিত কৰিম, এইটো সময়ত প্ৰতিদিনে মানে অংকটো কৰিবই লাগিব। মই এটা গীতটোতে মই কৈছোঁ, প্ৰতিদিনে অভ্যাস কৰিব লাগিব, আমি যত্ন কৰিলেহে ৰত্ন পায়। আৰু গণিত মানেই অভ্যাস, গণিত অভ্যাস। আৰু পুৱা শুই উঠাৰ পৰা শেষৰ পৰা ৰাতি শোৱালৈকে গণিত, ঘড়ীটো চাবলৈ গণিত, টুথপেষ্টত ব্ৰাছডালত টুথপেষ্ট কিমান লগাম সেইটোও এটা গণিত, তাতো গণিত সোমাই আছে, পৰিমাণৰ কথা আহিছে, তেনেকৈ সকলোতে আমাৰ গণিত আছে। গতিকে গণিত বিষয়টো ভাল পাব লাগিব, খুব আমোদজনক এটা বিষয়। সকলোৱে আজিৰ পৰা গণিত কৰিবা বুলি মই আশা কৰিলোঁ, এয়ে মই ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি ক'বলগীয়া। হয়, ধন্যবাদ বাইদেউ। বাইদেউ, যিহেতু আমাৰ আজি সময় শেষ হ'ল, আকৌ পিছৰ পৰা আপুনি আহিব আৰু আমি বেলেগ বিষয়টো আলোচনা কৰিম কেতিয়াবা বাৰু। আৰু আজি ৰাষ্ট্ৰীয় গণিত দিৱসৰ উপলক্ষে আমি এই অনুষ্ঠান আয়োজন কৰিছিলোঁ, এই অনুষ্ঠানত আপুনি আপোনাৰ বহুমূলীয়া সময় খৰচ কৰি আমাৰ ষ্টুডিঅ'লৈ আহিলে, সেইবাবে আমি আপোনাক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু আমি কামনা কৰিছোঁ। মইও ধন্যবাদ জনাইছোঁ। ধন্যবাদ।